ঘৰৰ বেলকনিত নাইবা সন্মুখ ভাগত ফল মূলৰ গছ ৰোপণ নকৰা মানুহৰ সংখ্যা খুবেই কম। ক্ৰমবৰ্ধমান চাহিদাৰ বাবে বছৰৰ প্ৰায় সকলো সময়তে বিভিন্ন ফুল আৰু ফলৰ পুলিৰ ব্যৱসায় এক লাভজনক বৃত্তি। বিশেষকৈ শীতকাল বৃদ্ধিৰ লগে লগে নাৰ্চাৰীৰ ফুলৰ পুলি বিক্ৰীৰ হাৰ লক্ষণীয় হাৰত বৃদ্ধি পায়। শেহতীয়াকৈ শিলচৰ চহৰৰ অফিচ পাৰা এলেকাৰ বাহিৰেও বিভিন্ন পথত বিক্ৰেতাসকলে শাৰী শাৰীকৈ গোলাপ, জিনিয়া, নাৰ্চাৰী আৰু অন্যান্য প্ৰকাৰৰ ফুলৰ পুলিৰ ব্যৱহাৰ কৰি আহিছে। বিভিন্ন ৰঙৰ থলুৱা আৰু বিদেশী অৰ্কিড, টবৰ মাটিত কলি থকা আম, নেমু গছ ইত্যাদিও আছে। ফল মূল আৰু ঔষধি উদ্ভিদৰ পুলি, ফুল আৰু ফলৰ গুটি, কীটনাশক, প্ৰিমিয়াম মাটি, সাৰ, টব আদিও এই ব্যৱসায়ীসকলৰ পৰা পোৱা যায়। শেহতীয়াকৈ শিলচৰৰ বিভিন্ন শীতকালীন ফুলৰ পুলিৰ বিক্ৰী যথেষ্ট বৃদ্ধি পাইছে। গোলাপ, ডালিয়া, কছমছ, চিলভিয়া, কেলেণ্ডুলা, পেপা, জাৰবেৰা, গ্লেডিৱাছ নাৰ্চাৰী, হালধীয়া আৰু ৰঙা জেম্বো নাৰ্চাৰীকে ধৰি বিভিন্ন ধৰণৰ পাতযুক্ত উদ্ভিদৰ অধিক চাহিদা আছে। ব্যস্ততাপূৰ্ণ শিলচৰ চহৰত ৰাইজে ঘৰৰ সন্মুখত আৰু বেলকনিত ফল মূলৰ গছ ৰোপণ কৰি সেউজীয়াৰ স্পৰ্শ পাবলৈ গছপুলি ক্ৰয় কৰিছে। এই ধাৰাটো অহৰহ বৃদ্ধি পাইছে। বৰ্ধিত চাহিদাৰ বাবে ফল ফুল আৰু বিভিন্ন প্ৰকাৰৰ পত্ৰ বৃক্ষৰ চাহিদাও বৃদ্ধি পাইছে। বহু নিবনুৱা যুৱক যুৱতীয়েও এই ব্যৱসায় হাতত লৈ নিজকে স্বাৱলম্বী কৰাৰ চেষ্টা চলাই আছে। গেন্দা হাইব্রিড, তারপরে লোকাল গেন্দা, গেন্দার মধ্যে আপনার ভ্যারাইটি আছে, মায়া ভ্যারাইটি আছে লোকালের, এখানে লোকাল আছে, তারপরে হাইব্রিড আছে, হাইব্রিড পাওয়া যায়, তারপরে পাওয়া যায়, গেন্দাস পাওয়া যায়, ভ্যারাইটিস, তারপরে বারবেনা পাওয়া যায়, তারপরে গোলাপও পাওয়া যায়, গোলাপের মধ্যে অনেক কালার ধরনের ভ্যারাইটিও আছে, তারপরে এজিলিয়া, তারপরে বারামতি পাতা বারো পাওয়া যায় কলকাতা আর গুয়াহাটি থেকে আয়, ওগুলা ডেপিডিল, মা দুর্গা, তারপরে নারায়ণ, বাবার তো হয়ে গেছে প্রচুর, আমার হয়ে গেছে আপনার 3 বছর, কত 3 বছর আমার, 3 বছর আর বাবার হয়ে গেছে 40-50 বছর চলে বাবার, এটা বাবার লোকে আছে, বাবার ইয়ে করে আর আমি আমি বিজনেসটা চালাই দিলাম। ওখানে আমি বই কেন 9টায় খোলা হয় আর রাত্রে 8টা 8:30।